হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোকৰ সকলোৰে ভাল আৰু মোৰো ভাল। সেয়েহে আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ মোক আগবাঢ়ি যাবলৈ আপোনালোক সকলোৱে সহায় কৰিব। সকলোৱে সহায় কৰিলেহে আগবাঢ়ি যাব পাৰিম। আৰু মোৰ ভিডিঅ'বোৰ চাই কেনে পায় আপোনালোকে ধুনীয়াকৈ এটা কমেণ্ট কৰি জনাব। আৰু এতিয়া দুপৰীয়া 12টা বাজিছে আৰু মই এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। এতিয়া মই দুপৰীয়া ভাত বনাব সময় হৈ গ'ল, যিহেতু মিষ্টাৰ আহিব, গতিকে 1টা বজাৰ আগতে ভাত ৰেডি হ'ব লাগিব। মই এতিয়া ভাত বনাওঁগৈ আৰু তাৰ আগতে মই ভিডিঅ'টো ষ্টাৰ্ট কৰি লৈছোঁ। এতিয়া কি বনাম মই আপোনালোকক অকণমান থুলমূলকৈ দেখুৱাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ নিশ্চয় আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু এটা ধুনীয়া কমেণ্ট কৰিব। তেতিয়াহ'লে এতিয়া মই যাওঁ পাকঘৰত আৰু পাচলি কাটি কৰি ৰেডি কৰি লওঁ, তাৰপিছত বনাম। আপোনালোকক অকণমান দেখুৱাম, চাই থাকিব ভিডিঅ'টো, আৰু দিনটো কেনেকৈ কি কৰোঁ আপোনালোকক দেখুৱাই থাকিম, চাই থাকিব। তেতিয়াহ'লে বলক, এতিয়া মই এয়া লৈছোঁ ক'লা মানকচু। আজি মই মানকচু ভাজি বনাম, আপোনালোকৰ ওচৰত অকণমান ৰেচিপিটো শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। এতিয়া মই এইখিনি গুচাই লওঁ প্ৰথমতে। কচুখিনি যিমান পাৰি সিমান পাতলকৈ কাটিব লাগে। মই দেখিছেনে বহুত পাতলকৈ কাটিছোঁ। পাতলকৈ কাটিলে ভাজিখন খাবলৈ ভাল লাগে আৰু বহুত কম সময়তে সিজে আৰু খায়ো ভাল লাগে। সেইকাৰণে যিমান পাৰে সিমান পাতলকৈ কাটিব। মই এতিয়া তেলত পিঁয়াজ আৰু কেঁচা জলকীয়া দুটা ফালি দিছোঁ আৰু এতিয়া অকণমান হালধি দিছোঁ, এয়া অকণমান জলকীয়া গুড়ি দিছোঁ আৰু অকণমান জিৰা গুড়ি দি দিছোঁ। মই বেছি দীঘলীয়া কৰিব বিচৰা নাই ভিডিঅ'টো, সেইকাৰণে থুলমূলকৈ দেখাইছোঁ। আৰু মই এতিয়া ইয়াতে দি দিলোঁ কচু আৰু আলুখিনি। এতিয়া এইখিনি ধুনীয়াকৈ এনেকৈ কিছু সময় লৰাই পেলাই গোটেইখিনি মিক্স কৰি ল'ম। এয়া কিছু সময়ৰ পিছত চাওক আমাৰ ভাজিখিনি ধুনীয়াকৈ সিজি গৈছে, ধুনীয়াকৈ ভজা হৈ গৈছে। এতিয়া মই ইয়াতে এটা বিলাহী কাটি পেলাই দি দিছোঁ আৰু কেইটামান কেঁচা মটৰমাহ দি দিছোঁ। এতিয়া মই এইখিনি আকৌ ধুনীয়াকৈ লৰাই মিহলাই ল'ম। মই এতিয়া মটৰমাহকেইটা আৰু বিলাহীখিনি ধুনীয়াকৈ সিজিবৰ বাবে অকণমান গৰম পানী দি দিছোঁ আৰু এইখিনি ধুনীয়াকৈ এতিয়া অকণমান সিজিবলৈ দিম। আলুখিনিও ধুনীয়াকৈ সিজি যাব। এয়া চাওক ধুনীয়াকৈ আলুখিনিও সিজি গ'ল। এয়া আমাৰ ভাজি এতিয়া ৰেডি হৈ গ'ল। এয়া ধুনীয়াকৈ গোটেইখিনি সিজি গ'ল। আৰু এইফালে মই দালিত দিছিলোঁ ঔটেঙা আৰু এতিয়া মই ঔটেঙাখিনি ভাঙি পেলাই আকৌ দালিত দি দিম। মই আৰু ভিডিঅ' কণ্টিনিউ কৰিব নোৱাৰিলোঁ যিহেতু মোৰ মোবাইলৰ চাৰ্জ নাইকিয়া হৈ পেলাই ছুইচ অফ হৈ থাকিলে। আৰু আচলতে আজি আমাৰ ইয়াত দুপৰীয়া ৰাতিপুৱাৰ পৰাই কাৰেণ্টটো নাছিলে, সেইকাৰণে মই মোবাইলটো চাৰ্জ দিব পৰা নাছিলোঁ আৰু যিখিনি চাৰ্জ আছিলে সেইখিনি মই ভিডিঅ' কৰি আছিলোঁ। পিছত দুপৰীয়া সময়ত মোবাইলৰ ছুইচ অফ হৈ থাকিল আৰু মই তেতিয়া ভাত পানী খাই কৰি অলপ শুই দিলোঁ, যিহেতু ভিডিঅ' কৰিব নোৱাৰোঁ আৰু অকণমান ৰেষ্ট কৰিবলৈ কাৰণে মই অকণমান শুলোঁ। আৰু 4টা বজাত শুই উঠি দেখিছোঁ তেতিয়া কাৰেণ্টটো আছে আৰু মোৰ মোবাইলটো চাৰ্জত লগাই ঘৰৰ কাম বনখিনি কৰিলোঁ। এতিয়া মোবাইলটো ফুল চাৰ্জ হ'ল আৰু মই ভাবিছোঁ যিহেতু আপোনালোকৰ লগত দিনটো শ্বেয়াৰ কৰিম বুলি কৈছিলোঁ কিন্তু কৰিব নোৱাৰিলোঁ, ভিডিঅ'টো কণ্টিনিউ কৰিবও নোৱাৰিলোঁ।
আৰু ভিডিওটো শেষ কৰা হোৱা নাই সেইকাৰণে মই এতিয়া ভাবিছোঁ অকণমান ভিডিও কৰোঁ আৰু আজিৰ ভিডিওটো ইমানটো শেষ কৰিব লাগিব আৰু এতিয়া 6টা বাজিছে মই কাম এটা কৰি আছিলোঁ আৰু কামটো কৰি কৰি মোৰ ভোক লাগিছে আৰু এলাহ এলাহ ভাব লাগিছে সেইকাৰণে মই ভাবিছোঁ কিবা এটা খাই লওঁ যিহেতু ভোক লাগিছে সন্ধিয়া কিবা এটা খাওঁ এতিয়ালৈকে খোৱা নাই ভাবিছোঁ খাই লওঁ কিবা এটা তাৰপিছত আকৌ কামটোত লাগিম আমাৰ ওচৰতে মন্দিৰ আছে আৰু মন্দিৰত ভাগৱত পাঠ হ'ব সেয়েহে ভকতসকল আহিছিলে আৰু সেৱা কৰিলোঁ সেৱা কৰি আহি পাহৰিয়ে গ'লোঁ মই যে ভিডিঅ' কৰি আছিলোঁ কাৰণ বহুত দিন হ'ল ভিডিঅ' দিয়া নাই গতিকে পাহৰিয়ে যাওঁ আজি পাহৰি আছোঁ ভিডিঅ' কৰিছিলোঁ বুলি তাৰপিছত এতিয়া আকৌ মনত পৰিল মই যে ভিডিঅ'টো শেষ কৰা নাই সেয়েহে ভাবিছোঁ এতিয়া ভিডিঅ'টো সামৰণি কৰোঁ আজি এই ভিডিঅ'টো যিহেতু এতিয়া ৰাতি হ'ল ৰাতি আৰু ভাত পানী বনাব লাগিব কিনো আকৌ ভাত বনোৱাকৈ দেখুৱাম গতিকে ভাবিছোঁ ভিডিঅ'টো শেষ কৰোঁ নতুন নতুন ভিডিঅ' পাই থাকিব আপোনালোকে তাৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব ছাবস্ক্ৰাইব কৰি দিব আপোনালোকে সহায় কৰিলেহে আগবাঢ়ি যাব পাৰিম আপোনালোককো মই সহায় কৰিম আৰু আপোনালোকেও সহায় কৰিব আমি ইজনে সিজনক সহায় কৰিব লাগিব তেতিয়া সকলোৱে একেলগে আগবাঢ়ি যাব পাৰিম আশা কৰিছোঁ মোৰ ভিডিঅ'টো চাই আপোনালোকে ধুনীয়াকৈ এটা কমেণ্ট কৰিব কেনেকুৱা পালে তেতিয়াহ'লে আজি এই ভিডিঅ'টো ইমানতে সামৰণি কৰিছোঁ বাই বাই।